অকল্পনীয় শিহৰণকাৰী। পিতৃ সন্তানৰ পবিত্ৰ সম্পৰ্কক কলুষিত কৰি পাঁচমহীয়া শিশুক নিৰ্যাতন পিতৃৰ। হয়, আপুনি কল্পনাও কৰিব নোৱাৰা এক ভয়াবহ ঘটনা, যি ঘটনাই জোকাৰি গৈছে ৰাজ্য সভ্য সমাজক লজ্জানত কৰিলে। এই ঘটনাই পিতৃৰ নৃশংসতাৰ বলি পাঁচমহীয়া কণমানি। মহানগৰীৰ কাহিলপাৰাত সংঘটিত হ'ল ভয়ংকৰ ঘটনা। পাঁচমহীয়া শিশুক ভয়ংকৰ নিৰ্যাতন পিতৃৰ। পিতৃয়ে কামুৰিলে পাঁচমহীয়া সন্তানৰ নাক কাণ। পিতৃৰ নিৰ্যাতনত দুয়ো হাত ভৰি ভাঙিল পাঁচমহীয়া শিশুৰ। এক ভয়াবহ ঘটনা, যিটো ঘটনা সংঘটিত হ'ল খোদ গুৱাহাটী মহানগৰীতে। মহানগৰীৰ কাহিলপাৰাৰ সাংবাদিক কলনীত পিতৃ অলকেশ গোস্বামীৰ নিৰ্যাতনৰ বলি হ'ল এটি পাঁচমহীয়া কণমানি। মাতৃৰ অনুপস্থিতিৰ সুযোগ লৈ সন্তানক নিৰ্যাতন চলালে পিতৃয়ে। পিতৃৰ নিৰ্যাতনত দুয়ো হাত দুয়ো ভৰি ভাঙিল পাঁচমহীয়া শিশুটিৰ। কেৱল ইমানেই নহয়, পাঁচমহীয়া শিশুটিৰ নাক কাণো কামুৰিলে নিৰ্যাতনকাৰী পিতৃয়ে। এয়া পিতৃ অলকেশ গোস্বামী। কাহিলিপাৰাৰ সাংবাদিক কলনীত ভাড়াতীয়া হিচাপে থাকে অলকেশ গোস্বামীয়ে। স্থানীয় লোকৰ মন্তব্য অনুসৰি মাতৃ হেনু গৈছিল গা ধুবলৈ, আৰু ঠিক তেতিয়াতেই শিশুটিৰ কান্দোন শুনি লৰালৰিকৈ মাতৃ ওলাই আহে বাথৰুমৰ পৰা। অলকেশ গোস্বামীক প্ৰশ্ন কৰা হয় কিহৰ বাবে কান্দিছে শিশুটিয়ে। একো নজনাৰ ভাও ধৰি ওলাই যায় অলকেশ। গোটেই ৰাতি যন্ত্ৰণাত কান্দি থাকিল পাঁচমহীয়া শিশুটি। অৱশেষত স্থানীয় লোকৰ সহযোগত শিশুটিক চিকিৎসালয়লৈ লৈ যোৱাতহে গম পোৱা গ'ল শিশুটিৰ এই ভয়াৱহ অৱস্থাৰ কথা। দুয়োখন ভৰি ভাঙিল, দুয়োখন হাত ভাঙিল। শিশুটি এতিয়া GMCHৰ ICUত জীৱন মৃত্যুৰে যুঁজিছে। যন্ত্ৰণা কাতৰ হৈ কেৱল কান্দিছে পাঁচমহীয়া পুত্ৰ সন্তানটিয়ে। কিন্তু সন্তানৰ ওপৰত নিৰ্যাতন চলোৱা পিতৃ অলকেশ গোস্বামীৰ ভাষ্য কি? অলকেশ গোস্বামীয়ে হেনো ভাঙো বুলি ভঙা নাছিল শিশুটিৰ হাত ভৰি। কিন্তু এই ঘটনাক কেনেকৈ সুস্থিৰ ঘটনা বুলি মানি লব পৰা যায়? নিজ পিতৃৰ নিৰ্যাতনৰ বলি হৈ এতিয়া GMCHৰ ICUত পাঁচমহীয়া কণমানি শিশুটি। নিউজ ডেস্ক রিপোর্ট, দ্য ক্রস কারেন্ট।